আজিৰ ভিডিঅ'টো ডিছকাশ্যন কৰিম যে ডায়েৰিয়া হ'লে কেনেকৈ চিকিৎসা কৰিব পাৰি চ' আগৰ ভিডিঅ'টোত ডিছকাশ্যন কৰিছোঁ যে ডায়েৰিয়া হ'লে মেইনলি ডিহাইড্ৰেশ্যন হয় চ' আজিৰ ভিডিঅ'টো ডিছকাশ্যন কৰিম যে ডিহাইড্ৰেশ্যন কেনেকৈ ট্ৰিটমেণ্ট কৰা হয় আৰু লগতে জিংক কেনেকৈ দিয়া হয় ডায়েৰিয়া হ'লে জিংক ছাপ্লিমেণ্ট দিব লাগে ত' সেই জিংক ছাপ্লিমেণ্টটো কেনেকৈ দিয়া হয় ত' মই ডক্টৰ আখিৰ আলি শিশুৰ বিশেষজ্ঞ ভিডিঅ'টো আৰম্ভণিৰ পৰা শেষলৈকে চাব ডিছকাশ্যন কৰিছোঁ যে ডায়েৰিয়া হ'লে ডিহাইড্ৰেশ্যন হয় এই ডিহাইড্ৰেশ্যনটো তিনিটা ভাগত বিভক্ত হয় ন' ডিহাইড্ৰেশ্যন চাম ডিহাইড্ৰেশ্যন এণ্ড চিভিয়াৰ ডিহাইড্ৰেশ্যন চ' এইবিলাকৰ ট্ৰিটমেণ্টৰ কাৰণে প্লেন এ প্লেন বি এণ্ড প্লেন চি ট্ৰিটমেণ্ট কৰা হয় প্লেন এটো ন' ডিহাইড্ৰেশ্যন প্লেন বি ফৰ চাম ডিহাইড্ৰেশ্যন এণ্ড প্লেন চি ফৰ চিভিয়াৰ ডিহাইড্ৰেশ্যন চ' এইবিলাকৰ ডিটেইলছ আলোচনা কৰাৰ আগতে আমি আলোচনা কৰোঁ যে ডাইৰিয়া হ'লে মেইনলি অ' আৰ এছ দিয়া হয় চ' ডাইৰিয়াৰ মেইন চিকিৎসা হৈছে অ' আৰ এছ অৰেল ডিহাইড্ৰেশ্যন চলিউচন চ' অ' আৰ আৰ এছ দিয়ে মেইনলি ডিহাইড্ৰেশ্যন কাৰেক্ট কৰা হয় ত' কিছুমান কি কি বস্তু আমি অ' আৰ এছ হিচাপে ইউজ কৰিব নোৱাৰি যেনেকুৱা অ' আৰ এছ এল এইটোত লিখাই আছে ডাইৰিয়াত দিব নোৱাৰি সেইটো অ' আৰ এছ ডায়াত দিলে ক্ষতি হ'ব গতিকে এনাৰ্জি ড্ৰিংক হিচাপে কেতিয়াবা ইউজ কৰা হয় এনেই কমাৰ্চিয়েল ফ্ৰুট জুচ আমি দিব নোৱাৰি যে মাজা ম্যাঙ্গো ড্রিঙ্কস এইবিল দিব নি সুইট টি দিব নি কার্বনেটেড বিভারেসেস আমি ডায়রিয়া দিব নি অক ডবু এইচও রিকমেন্ডেড ওয়ার এস লো অসমোলারিটি ওয়ার এস সেইটে আমি ওআরএস হিসাবে ইউজ করা হয় ও এস তো কেন প্রিপারেশন করা হয় বনোয়া হয় সেটা অত্যন্ত দরকার তো ও বনোয়ার এস বনার আগতে দুই মিনিট সাবনে হাত ধুব লাগবে তাৰপিছত বিশুদ্ধ পানী ল'ব লাগিব বিশুদ্ধ পানী এতিয়া ফিল্টাৰ পানী বা আৰ ৱাটাৰ আৰু সেইটো কেতিয়া পানী বইল কৰি ঠাণ্ডা কৰি সেইটো ইউজ কৰিব পাৰে এতিয়া দুই ধৰণৰ পেকেট থাকে স্মল পেকেট আৰু এটা ডাঙৰ পেকেট থাকে স্মল পেকেট ল'লে টু হাণ্ড্ৰেড এম এল পানী গোটেই পেকেটটো মিক্স কৰি তাত মিহলাই ৱাৰ এছ বনোৱা হয় আৰু ডাঙৰ পেকেট লিটাৰ পানী লাগিব এক লিটাৰ পানীত মিক্স কৰি ৱাৰ এছটো বনোৱা হয় ৱাৰ এছ বনোৱাৰ কাৰণে অকল পানীয়ে ইউজ কৰা হয় ফ্ৰুট জুচ অথবা গাখীৰত অ' আৰ এছ বনোৱা নহয় এতিয়া আহোঁ প্লেন এ ট্ৰিটমেণ্ট প্লেন এ ট্ৰিটমেণ্টটো ন' ডিহাইড্ৰেশ্যনৰ কাৰণে দিয়া হয় ত' প্লেন এ ট্ৰিটমেণ্ট মতে শিশুৰ বয়স অনুযায়ী আমি অ' আৰ এছ দিয়া হয় ছাপ'জ দুই বছৰৰ তলৰ বয়সৰ শিশুক প্ৰত্যেকবাৰ পাতলা পায়খানা কৰাৰ পিছত পঞ্চাছ বা এশ এম এল অ' আৰ এছ দিয়া হয় আৰু দুই বছৰৰ পৰা দহ বছৰৰ শিশুৰ প্ৰত্যেকবাৰ পাতলা পায়খানা কৰাৰ পিছত এশৰ পৰা দুশ এম এল ৱাৰ এছ দিয়া হয় আৰু ম'ৰ দেন টেন ইয়াৰৰ শিশুক যিমান পাৰে ৱাৰ এছ খাব পাৰে যিমান ৱাৰ এছ খাব বিচাৰে খাই থাকিব পাৰে তো ৱাৰ এছটো আমি চামুচেৰে দিব পাৰে দুই বা তিনি মিনিটৰ মূৰে মূৰে চামুচেৰে দি থাকিব লাগে বা গ্লাছৰ পৰা ডাইৰেক্ট খাব পাৰে যদি বমি কৰে তেতিয়া আমি দহ মিনিট ল'ব ৰ'ব লাগিব যদি বমি কৰে টেন মিনিটমান ৰ'ব লাগিব তাৰপিছত আকৌ ৱাৰ এছটো দিব লাগিব তো প্লেনি ট্ৰিটমেণ্টটো ঘৰতেই চলি থাকিব পাৰে কিন্তু কিছুমান কথা মনত ৰাখিব লাগিব মানে ডেঞ্জাৰ চাইন কিছুমান বিপদ সংকেত মানে লক্ষণ চাই চাই থাকিব লাগিব এইবোৰ দেখা পোৱাৰ লগে লগে হেল্থ ফেচিলিটিলৈ লৈ যাব লাগিব যেনেকুৱা যদি পাৰ্চিষ্টেণ্ট বমিটিং বহুত বেছিকৈ বমি কৰি আছে আৰু থ্ৰাছ দি মানে বহুত বেছি পানী খাব বিচাৰিছে অথবা এনেকুৱা হ'ব পাৰে যে একেবাৰে খাবই বিচৰা নাই যদি জ্বৰ উঠিছে আৰু লগতে পায়খানাৰ লগত তেজো গৈছে আৰু পায়খানাটো তিনিদিন পাৰ হৈ গ'ল একে একো ইমপ্ৰুভমেণ্ট হোৱা নাই তেতিয়াহ'লে সোনকালে হেল্থ ফেচিলিটিত যাব লাগিব এতিয়া নেক্সট প্লেন বি প্লেন বি টো দিয়া হয় চাম ডিহাইড্ৰেশ্যনৰ কাৰণে তো প্লেন বি মতে চেভেণ্টি এম এল পাৰ কেজিকৈ অ' আৰ এছ দিয়া হয় মানে টেন কেজি শিশুক ছেভেন ফিফটি এম এল অ' আৰ এছ দিব লাগিব উইদিন ফ'ৰ আৱাৰ্ছ মানে চাৰি ঘণ্টাৰ ভিতৰত চেভেন ফিফটি এম এল অ' আৰ এছ খাব লাগিব তো চাৰি ঘণ্টা পিছত আকৌ এছ এছ কৰি চাব লাগিব যদি ডিহাইড্ৰেশ্যন আছে তেতিয়া আৰু ৱ আৰ এছ দিব লাগিব যদি ডিহাইড্ৰেশ্যন ৰোগ ভাল পাইছে ন' ডিহাইড্ৰেশ্যন হৈ আছে তেতিয়াহ'লে প্লেন এ লৈ ছিফ্ট হ'ব আৰু যদি বেছি ডিহাইড্ৰেশ্যন হৈ গৈছে চিভিয়াৰ ডিহাইড্ৰেশ্যন হৈ আছে তেতিয়া প্লেন চি নথে পাব গতিকে ছাম ডিহাইড্ৰেশ্যন হ'লে কেতিয়াবা বাচ্ছাৰ ও আৰ এছটো নাখাবও পাৰে তেতিয়া আমি নেজগেষ্টিভ টিউবৰে ৱ আৰ এছ দিব পাৰি যদি বেছি বমি কৰি থাকে আমি অণ্ডেনচেটন চিৰাপ এটা ড'জ দি দিব পাৰি আৰু কেতিয়াবা ৱাৰ এছটো ইনফেক্টিভ হয় ৱাৰ এছে কাম নিদিয়া হয় তেনেহ'লে আমি ভাবিব লাগে যে ৱাৰ এছটো হয়তো বনোৱাটো ঠিক হোৱা নাই নাইবা বেছি পাৰ্চিষ্টেণ্ট ভমিটিং হৈ থাকিলে অথবা পেৰা পেট ফুলি গৈ থাকিলে পেৰালাইটিক ইলিয়াছ হ'লে বা বহুত বেছিকৈ ঘনাই পায়খানা কৰি থাকিলে তেতিয়া ৱাৰ এছ ইনফেক্টিভ হয় ৱাৰ এছে কাম নিদিব পাৰে গতিকে আমি অল্টাৰনেটকৈ আই বি ফ্লুইড বা তেনেকুৱা কথা ভাবিব লাগিব গতিকে সাম ডিহাইড্রেশনটা হেলথ ফেসিলিটি ট্রিটমেন্ট করা হয় মেইনলি তারপিছ আমি সব প্লেন সি প্লেন সি সিভিয়ার ডিহাইড্রেশনের কাৰণে ইউজ কৰা হয় সিভিয়ার ডিহাইড্রেশন হলে শিহ ল্যাথার্জি বা কেটে বা ও এস খাব নোহা হয়ে যায় গতি আমি মেইন প্রিফার হৈছে আই বি ফ্লুইড তো আই বি ফ্লুইড আর এল অথবা এনএস ইউজ কৰিব পাৰে কে হাফ এনএস প্লাস ফাইভ পার্সেন্ট ডেক্সটও ইউজ পাৰে অনলি ডেক্সটো সলিউশনটা ইউজ কৰা নহয় এক বছৰৰ তলৰ শিশুক হাণ্ড্ৰেড এম এল পাৰ কেজিকৈ আই বি ফ্লুইড দিয়া হয় উইদিন ছিক্স আৱাৰ্চ মানে ছয় ঘণ্টাৰ ভিতৰতো হাণ্ড্ৰেড এম এল পাৰ কেজিকৈ আই বি ফ্লুইড দিয়া হয় আৰু তাত প্ৰথম থাৰ্টি এম এল পাৰ কেজি আই বি ফ্লুইডটো এক ঘণ্টাতে দিয়া হয় আৰু নেক্সট ছেভেণ্টি এম এল পাৰ কেজি এইটো উইদিন ফাইভ আৱাৰ্ছত দিয়া হয় আৰু এক বছৰৰ ওপৰৰ শিশুক হাণ্ড্ৰেড এম এল পাৰ কেজিকৈ আই বি ফ্লুইড দিয়া হয় যোনটো উইদিন থ্ৰী আৱাৰ্চত দিয়া হয় তাৰ প্ৰথম থাৰ্টি এম এল পাৰ কেজিটো হাফ এন আৱাৰৰ ভিতৰতে দিয়া হয় বলাছ হিচাপে দিয়া হয় আৰু ত' ফ্লুইড পোৱাৰ পিছত আকৌ চাব লাগিব ডিহাইড্ৰেশ্যন এচেছ কৰিব লাগিব যদি ডিহাইড্ৰেশ্যন কমি চাম ডিহাইড্ৰেশ্যন হৈ আছে তেতিয়া প্লেন বি চিফ্ট হ'ব আৰু ছাম ডিহাইড্ৰেশ্যনৰ পিছত আকৌ ন' ডিহাইড্ৰেশ্যন হ'লে প্লেন এ মতে ট্ৰিটমেণ্ট পাব গতিকে আমি গম পালোঁ যে ডায়েৰিয়াৰ মেইন চিকিৎসা হৈছে অ' আৰ এছ অ' আৰ এছৰ উপৰিও জিংক ছাপ্লিমেণ্ট দিব লাগিব ত' জিংক ছাপ্লিমেণ্ট কেনেকৈ দিয়া হয় জিংটো টেবলেট অথবা চিৰাপ হিচাপে আহে লেচ দেন ছিক্স মান্থৰ বাচ্ছাক টেন এম জি কৰি ডেইলি ফ'ৰ্টিন ডেইজৰ কাৰণে দিয়া হয় আৰু মোৰ দেন ছিক্স মান্থৰ বাচ্ছাক টুৱেণ্টি এম জি কৰি ডেইলি ফ'ৰ্টিন ডেইজৰ কাৰণে দিয়া হয় ত' এটা কথা মনত ৰাখিব লাগিব যে এক মাহৰ দুই মাহৰ বেবীৰ অথবা লেচ দেন ছিক্স মাহৰ শিশুৰ যদি ডায়েৰিয়া হয় সদায় চিৰিয়াছলি ল'ব লাগে এইবোৰ শিশুৰ চিকিৎসাটো ঘৰত কৰিব নালাগে সদায় হেল্থ ফেচিলিটিলৈ লৈ যাব লাগে কাৰণ চিভিয়াৰ ইনফেকশ্যন হোৱাৰ চাঞ্চ থাকে গতিকে কম বয়সৰ শিশুৰ মানে এক মাহ পোন্ধৰ দিনৰ শিশুৰ ডায়েৰিয়া হ'লে সদায় চিৰিয়াছলি ল'ব লাগে কেতিয়াবা এনেকুৱা হয় যে শিশুৱে একদম অ' আৰ এছ খাব বিচৰা নাই বা কেতিয়াবা এনেকুৱা হয় অ' আৰ এছটো পাবলৈ টান হৈছে তেতিয়া অল্টাৰনেট হিচাপে কি কি ঘৰুৱা হিচাপে ফ্লুইড আমি ইউজ কৰিব পাৰি ত' হোম এমোলেবল ফ্লুইড আমি কি কি ইউজ কৰিব পাৰি বা কেনেকৈ বনোৱা হয় ঘৰুৱা বাবে কেনেকৈ ৱাৰ এছ বনাব পাৰি ত' নেক্সট ভিডিঅ'টোত এই বিষয়ে ডিছকাশ্যন কৰিম চ' ভিডিঅ'টো ভাল লাগিলে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব নাপাৰিব ধন্যবাদ